9 আগষ্ট 1942 চনৰ এই দিনটোতে অহিংসাৰ যুঁজাৰু মহাত্মা গান্ধীৰ নেতৃত্বত দেশব্যাপী আৰম্ভ হৈছিল ভাৰত ত্যাগ আন্দোলন। ইংৰাজ ঔপনিৱেশিক কালত দেশৰ স্বাধীনতা প্ৰাপ্তিৰ পূৰ্বে এয়া আছিল ব্ৰিটিছক খেদোৱাৰ আহ্বান। 2023ত বিজেপি চৰকাৰে এই 9 আগষ্টত জনাইছে বংশবাদ, তোষণবাদ, দুৰ্নীতি আদি অপশক্তিবোৰক ভাৰতৰ পৰা খেদাৰ আহ্বান। ইউনাইটেডলি সো দ্যাট ডাইনেষ্টি কুইট ইণ্ডিয়া, কৰাপশ্যন কুইট ইণ্ডিয়া, নেপটিজিম কুইট ইণ্ডিয়া, ফৰেন ৰিলায়েন্স কুইট ইণ্ডিয়া এণ্ড আনটাচেবিলিটি কুইট ইণ্ডিয়া। সো কুইট ইণ্ডিয়া মুভমেণ্ট অৰ কুইট ইণ্ডিয়া ডে ক্ৰিয়েট অৰ গিভছ আপ আজ এ ব্ৰডাৰ মিনিং টুডে এণ্ড আই এম শ্বিয়'ৰ ডেট দিছ ইয়াৰ কুইট ইণ্ডিয়া ডে অৰ কুইট ইণ্ডিয়া মুভমেণ্ট পিপুল আৰ চেলিব্ৰেটিং উইথ দিছ নিউ শ্লোগান দেট লেট ডাইনেষ্টি কুইট ইণ্ডিয়া। বুধবাৰে লোকসভাৰ সদনতো বিৰোধীৰ অনাস্থা প্ৰস্তাৱৰ উত্তৰ দিবলৈ গৈ শাসকীয় মন্ত্ৰী স্মৃতি ইৰাণীয়ে বিৰোধীক ক'লে, তোমালোক ইণ্ডিয়া নোহোৱা, ইণ্ডিয়া দুৰ্নীতিগ্ৰস্তৰ বাবে নহয়। You are not India. For India is not corrupt. India believes in merit and not dynasty. And today of all the days, people like you need to remember what was told to the British. Quit India. Corruption, quit India. Dynasty, quit India. Merit now finds place in India. 9 আগষ্ট ভাৰত ত্যাগ আন্দোলনৰ এই দিনটোত এতিয়াৰে পৰা হ'ব বংশবাদ, তোষণবাদ, দুৰ্নীতিৰ ভাৰত ত্যাগ। ইউ আৰ নট ইণ্ডিয়া, ফৰ ইণ্ডিয়া ইজ নট কৰাপ্ট, ইণ্ডিয়া বিলিভছ ইন মেৰিট এণ্ড নট ডাইনেষ্টি, এণ্ড টুডে অফ অল দ্য ডেজ, পিপল লাইক ইউ নীড টু ৰিমেম্বাৰ হোৱাট ৱাজ টল্ড টু দ্য ব্ৰিটিছ, কুইট ইণ্ডিয়া, কৰাপশ্যন কুইট ইণ্ডিয়া, ডাইনেষ্টি কুইট ইণ্ডিয়া, মেৰিট নাও ফাইণ্ডছ প্লেচ ইন ইণ্ডিয়া। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট।